Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে আলু পকৰি আৰু এই আলু পকৰি আজি মই বনাম এপে পেনত। গতিকে আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। ইয়া মই আলু লৈছো, আলু 3টা বইল কৰি লৈছো। ইয়াত লৈছো কেঁচা পিয়াজ, পুদিনা পাত, কেঁচা জলকীয়া, ইয়াত লৈছো মই ৰেড চিলি পাউডাৰ, ইয়া গৰম মছলা, নিমখ, হালধি আৰু পাও ভাজি মছলা। আৰু ইয়াত লৈছো মই বেসন লৈছো 1 কাপ আৰু এই বেসনখিনি এতিয়া মই এটা বেটাৰ বনাই লম। ইয়াত দিছো হালধি, এচামুচ ৰেড চিলি পাউডাৰ আৰু আধা চামুচ নিমখ। এতিয়া মই এই বেটাৰখিনি বনাই লম। মোৰ এতিয়া এই বেটাৰখিনি ৰেডি হৈ গ'ল আৰু এই বাউলটো এতিয়া মই অলপ সাইড কৰি থওঁ। আৰু এতিয়া মই এই আলু যিখিনি বইল কৰি লৈছিলো, এই আলু বইল কৰি লোৱা আলুখিনি মই এতিয়া পিটিকি লম। মোৰ এতিয়া এই আলুখিনি পিটিকি হৈ গ'ল। মই একেবাৰে মিহি কৰি পিটিকি লোৱা নাই, অকমান গোটা গোটা থকাকে পিটিকি লৈছো। এয়া মই কেৰাহী বহাই দিছো আৰু কেৰাহীত এতিয়া মই অলপমান মিঠাতেল দিম। মিঠাতেল প্ৰায় মই 4-5 চামুচ মান দিছো। এয়া মোৰ এতিয়া তেল গৰম হৈ গৈছে আৰু ইয়াত মই অলপমান গোটা জুৰা দিম। আৰু এয়া মই কাটি থোৱা মিহিমিহিকে কাটি থোৱা পিয়াজখিনিও দি লম আৰু লগতে কেঁচা জলকীয়াখিনিও ভাজি লম। এতিয়া পিয়াজখিনি ভাজি হৈ গৈছে আৰু এইখিনি যিখিনি মছলা আছিলে এই মছলাখিনি গুটেখিনি মই এতিয়া ইয়াত এড কৰি দিম। আৰু এইখিনি অকণমান তেলৰ লগত মিক্স কৰি দিছো। আৰু এতিয়া মই যিখিনি আলু পিটিকি থৈছিলো, এই পিটিকি থোৱা আলুখিনি ইয়াত মই অকণমান ভাজি লম। এতিয়া মোৰ আলুখিনি ৰেডি হৈ গৈছে আৰু ইয়াত মই পুদিনা পাতখিনি এড কৰি দিম। আৰু এইখিনি এতিয়া মই এটা বাউলত উলিয়াই লম। আলুখিনি ঠাণ্ডা হৈ গৈছে আৰু এই আলুখিনি মই এতিয়া এনেকে গোল গোল বনাই লম। মই এই গোটেই আলুখিনি বনাই লম এইটো হিচাপত। আলুৰ যিখিনি বল বনাই লৈছো এইখিনি ৰেডি হৈ গ'ল আৰু এয়া যিখিনি বেটাৰ আছে এই বেটাৰখিনিত মই এতিয়া আধা চামুচ সোডা দি লম। আৰু এই সোডাখিনি ভালকে মই মিক্স কৰি লম হাতেৰে। এয়া মই এপে পেন বহাই দিছো আৰু এপে পেনত মই এতিয়া অলপমান তেল দিম। এয়া মোৰ এপে পেন গৰম হৈ গৈছে আৰু যিখিনি মই বেটাৰ বনাই থৈছিলো বেসনৰ আৰু এইটো যিটো আলুৰ বল বনাই থৈছিলো ইয়াত মই ড্ৰিপ কৰিম। আৰু এপে পেনত মই লাহেকে এনেকে দি দিম। আৰু প্ৰত্যেকটো মই বলে এনেকে গোটেই এপে পেনটোত দি দিম। এয়া পকৰিখিনি ৰেডি হৈ গৈছেগে এটা সাইড। মই আৰু এইখিনি এতিয়া লুটিয়াই দিছো। এয়া আকৌ ইয়াৰ ওপৰত অলপ অলপ তেল দি দিম। মোৰ আলু পকৰি ৰেডি হৈ গ'ল আৰু ৰাতিপুৱাৰ ব্ৰেকফাষ্টত আপোনালোকে এনেকৈ আলু পকৰি বনাব পাৰে।